So, ঘৰৰ পা ওলাইছো এতিয়া আৰু এতিয়া যাও নাজিয়ালে নাজিয়ালে ইফালে বসন্তী ইয়াত আছে বসন্তী তো উঠো এতিয়া যাও So, hi, hello, namaskar, bandhukol. Punora video apna hokol ke swagatam naisu. Aro bataun moita gweso naje town le mane ki hol আমাৰ যে টাউনত থাকে মাইনাদাৰ দোকান যো মাইনাদাৰ আজি নতুন দোকান এখন খুলিব ওপেনিং কৰিব তালে মাতিছে মাইনাদাৰ তো তালেকে গৈ আছো তো বলক গৈ থাকো এতিয়া মিটিপু চাইলি পাৰ হৈ আহিলো আৰু এতিয়া গৈ আছো তালেকে তো ভিডিওটো একদম হেকলকে চাই থাকিব I have a lot of money. I have a lot of people who are in the house. I have a lot of people who are in the house.